গোল নেমুৰ আচাৰ বনাবলৈ মই এইকেইটা গোল নেমু লৈছোঁ। গোল নেমুকেইটা ভালদৰে ধুই গোল নেমুৰ পানীখিনি ৰ'দত শুকুৱাই লৈছোঁ। এতিয়া গোল নেমুকেইটা মই এটা এটাকৈ গোটেইকেইটা এনেকৈ চাচি ল'ম। নেমুটোৰ ওপৰৰ তৰফটো এনেকৈ মই চাচি ল'ম। মই কটাৰীৰে চাচি লৈছোঁ, আপোনালোকে ছুৰীৰেও চাচি ল'ব পাৰে। এনেকৈ চাচি ল'লে ইয়াৰ আচাৰটো তিতা নালাগে, সেইকাৰণে এনেকৈ চাচি লোৱা হয়। গোল নেমুকেইটা মোৰ চাচি লোৱা হ'ল। এতিয়া এইখিনি পানীত গোল নেমুকেইটা ভালদৰে ধুই খৰাহীটোত ল'ম। এতিয়া গোল নেমুকেইটাৰ পানীখিনি যাবৰ কাৰণে গোল নেমুকেইটা অলপ ৰ'দত শুকুৱাবলৈ দিম। গোল নেমুকেইটা ৰ'দৰ পৰা আনিলোঁ। ৰ'দৰ পৰা অনাৰ পিছত গোল নেমুকেইটা দেখাত এনেকুৱা হৈছে। এতিয়া গোল নেমুকেইটা মই সৰু সৰুকৈ কাটি ল'ম। এটা গোল নেমুৰ মই 8 পিচ কৰিছোঁ। এয়া এনেকৈ গোটেইকেইটা নেমু মই সৰু সৰুকৈ কাটি ল'ম। নেমুৰ গুটিবিলাক মই পেলাই দিয়া নাই। গুটিবোৰ থাকিলে ভাল লাগে। যদি আপোনালোকে ভাল নাপায় তেনেহ'লে পেলাই দিব পাৰে। গোটেই নেমুকেইটা মই এনেদৰে কাটি ল'লোঁ। এতিয়া গোল নেমুখিনিত মই নিমখ দিছোঁ। ইয়াতে মই নিমখ প্ৰয়োজন অনুসৰি দিছোঁ। আপোনালোকেও যিখিনিৰ প্ৰয়োজন হয় সেইখিনি দি ল'ব। এতিয়া এইখিনি ভালদৰে মই নিমখখিনি মিক্স কৰি ল'ম। মিক্স কৰা হোৱাৰ পিছত মই এইখিনি এনেকৈ ঢাকোন এখন দি 2 দিনৰ কাৰণে থৈ দিম। গোল নেমুখিনি 2 দিন এনেকৈ ৰখাৰ পিছত কালাৰটো এনেকুৱা হৈছে আৰু অলপ পানী উঠিছে। এতিয়া এইখিনি মই ৰ'দত শুকাবলৈ দিম, যাতে ইয়াৰ সেমেতীয়া ভাৱটো নোহোৱা হয়। গোল নেমুৰ আচাৰত দিবলৈ মই লৈছোঁ জিৰা, জলকীয়া, পাঁচফোৰণ আৰু জালুক। কেৰাহীটো গৰম হোৱাৰ পিছত মই জিৰাকেইটা দি লৈছোঁ। তাৰপিছত জলকীয়া, জালুক আৰু পাঁচফোৰণ দিছোঁ। এতিয়া এইখিনি ভালদৰে ভাজি গৰম কৰি ল'ম। এইখিনি ভাজা হোৱাৰ পিছত অলপ ঠাণ্ডা হ'বলৈ দিছোঁ। এইখিনি ঠাণ্ডা কৰি এতিয়া মিক্সিৰ বাতিত লৈছোঁ। এইখিনি গুড়া কৰি ল'ম। এয়া এনেদৰে গুড়া কৰি লৈছোঁ। ইয়াত বেছি মছলাৰ ব্যৱহাৰ নকৰোঁ। এতিয়া কেৰাহীটো গৰম হোৱাৰ পিছত মিঠাতেল দিছোঁ। মিঠাতেলখিনি গৰম কৰি ল'ম। তেলখিনি গৰম হোৱাত গেছটো অফ কৰি তেলখিনি ঠাণ্ডা হ'বলৈ ৰাখি দিলোঁ। নেমুখিনি ৰ'দৰ পৰা আনিলোঁ। বেছি ৰ'দত দিব নালাগে, এনে সেমেটা ভাৱটো গ'লেই হ'ল। বেছি ৰ'দত দিলে টান হৈ যায়। শুকাই লোৱা নেমুখিনিত মই হালধি এচামুচ দিছোঁ। লগতে নিমখ 2 চামুচ দিছোঁ। নিমখটো পৰিমাণ অনুযায়ী দিব আৰু গুড়া কৰি লোৱা মছলাখিনি ইয়াতে দি লৈছোঁ। এচামুচ মছলা দিছোঁ। এচামুচ ৰেড চিলি দিছোঁ আৰু ঠাণ্ডা কৰি থোৱা মিঠাতেলখিনি দি দিলোঁ। এতিয়া এইখিনি গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। গোটেইখিনি এয়া গোল নেমুৰ আচাৰ ৰেডি হ'ল। এতিয়া এইখিনি এটা কাঁচৰ বৈয়ামত ভৰাই থ'ব আৰু এমাহ পিছত এইখিনি আচাৰ পৰিৱেশন কৰিব পাৰিব।